আজি এই ডাউটনাট এপটো ডাউনলোড কৰক ডাউটনাটে সামৰি ল'ব 6ৰ পৰা 12লৈকে আপোনাৰ সকলোবোৰ ক্লাছৰ মেথছ ফিজিক্স কেমিষ্ট্ৰি আৰু বায়'লজিৰ ডাউটসমূহ সমাধান পোৱা যাব তাকো অসমীয়াত কেৱল মাত্ৰ আপোনাৰ প্ৰশ্নটোৰ এখন ফটো তোলক সেইখন ক্ৰপ কৰক আৰু লগে লগে ভিডিঅ'ত সমাধান পাওক এনে ধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে ডাউটনাট অসমীয়া ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক Hello everyone. Question to KDS Saha. It is a train 150 meter in length is moving north at a speed of 10 meter per second. So here train এখন northত গৈ আছিলে ইয়াতে speed দি আছে 10 meter per second আৰু তাৰ length train খনৰ length দি আছে 150 meter. ইয়াতে কৈছে a parrot flies at a speed of 5 meter per second towards south parallel to the railway track. তো ইয়াতে opposite direction parrot এটা fly কৰি আছিলে তো the time taken by the parrot to cross the train তো ইয়াতে কিমান টাইম লাগিব ক্ৰছ কৰিব কাৰণে এইটো দিছে তো ইয়াতে কি দিছে সাপোজ এইটো যদি কো নর্থ ডাইরেকশন তো এফালে ট্রেনটো মুভ কৰিছিলে 10 মিটাৰ পাৰ সেকেন্ডত ট্ৰেইনখনে মুভ কৰি আছিলে তো এগেইন অপোজিট ডাইরেকশনত এইটো ডাইরেকশনত কি প্যাৰটটো ফ্লাই কৰি আছিলে তো প্যাৰটৰ কি যেটো স্পিড আছিল হেতু আছিল 5 মিটাৰ পাৰ সেকেন্ড তো আমি যদি ৰিলেটিভ ভেলোসিটি উলিয়াও প্যাৰটৰ ৰিলেটিভ velocity হ'ব ইয়াৰ of the parrot to with respect to car with respect to the train কি হৈ যাব এটো velocity টো তো direction opposite তো with respect to 10 উলিয়াই আছো তো 10 minus তো ইফালে যেটো opposite direction কি হ'ব -5 তো এটো কি হৈ যাম আমি 15 মিটাৰ পাৰ সেকেন্ড এতিয়া আমি যদি ট্ৰেইন খনৰ পৰা এইটো প্যাৰটটো অবজাৰ্ভ কৰো প্যাৰটৰ স্পিড কিমান দেখা পাম 15 মিটাৰ পাৰ সেকেন্ড দেখা পাম তো ইট মিন্স এটা ৰিলেটিভ ভেলোসিটি পাই গ'ল আমি এতিয়া আমি কি উলিয়াব লাগে তো কিমান টাইম লাগিব ক্ৰছ কৰোতে ট্ৰেইনখন তো এতিয়া আমি কিহত কৰিম যদি আমি জানো এটো স্পিড ইজ ইকুয়াল টু কি হয় ডিসটেন্স ইনটু নাও আমি উলিয়াব লাগে টাইম কিমান টাইম লৈছে তো টাইমটো কেনে উলিয়াম তো টাইমত যেটো কি আছিল স্পিড ইকুয়াল টু তো ডিসটেন্স আপন টাইম তো ইয়াতে আমি টাইম কি পাম তো ডিসটেন্স আপন স্পিড তো ডিসটেন্স দিয়া আছে আমাক 150 আৰু স্পিড টু 15 তো এটা কি পাই যাম টাইমটো তো ইয়াতে পাম আমি 10 তো কি আহিব আমাৰ এটো কি হয় সেকেন্ডৰ আছিলে 10 সেকেন্ড তো আমি आंसर পাম টাইমটো পালো 10 সেকেন্ড তো এটা কোনটো অপশন হ'ব তো অপশন এটো থার্ড অপশনটো চোৱা 10 সেকেন্ড দিয়া আছে কারেক্ট आंसर থ্যাংক ইউ